Hello everyone, welcome back to another video. So আজি আমি বনাম DIY hair mask. Thumbnail to দেখা পাই সাকে গমে পাইছে তো ইয়াতে মই যোনবোৰ things required বুলি দিছিলো হেইবোৰ ইয়াতে আছে হে leaves বোৰ ইয়াতে আছে সো আমি হেইবোৰ ইতিয়া গুছাই লম ভালকে আৰু ধুই লম এই hibiscusৰ মানে জবা ফুলৰ ফুল তাৰ পিছত আপোনাৰ নিম পাত আৰু এতে আপোনাৰ নৰসিংহৰ পাত আছে নৰসিংহৰ পাত চুলিৰ কাৰণে বিৰাতে ভাল ইনফেক্ট এতে যোনবোৰ বস্তু আছে সববোৰে আপোনাৰ চুলিৰ কাৰণে বিৰাতেই ভাল আৰু জবা ফুলৰ পাত একদম কোমলীয়া পাতবোৰ ললে বেছি ভাল হয় তো এতিয়া মই এইবোৰ গুছাই আছো এয়া মোৰ গুছাই মিলি পেলাই হলে আৰু এতিয়া মই এখিনি বস্তু ধুই মিলি এটা মিক্সিত হাতেদি সৰু সৰুকে কুটি লৈছো কুটি পেলাই তাতে ঘৰতে পটা দৈ আৰু নাৰিকলৰ তেল মিক্স কৰি মিক্সিত মাৰি লৈছো এইটোৱে পেষ্ট হৈ যায় মিক্সিত মাৰাৰ পিছত আৰু তাৰ পিছত আপুনি আপোনাৰ চুলিত যোনবোৰ ৰুটস থাকে ৰুটছত ভালকে এপ্লাই কৰিব যেনেকৈ মই কৰিছো ভালকে আপুনি খিউটাটো ফালি পেলাই ৰুটছত এটো এপ্লাই কৰিলে অলপ বেছি ভাল আৰু এনেকৈ আগবোৰত দিব তো এটো আপোনাৰ চুলিখিনি ধোৱাৰ পিছত এটা নিজৰে মানে ভাল লাগি যায় কাৰণ বহুত ধুনিয়া আছে এটা শাইন আহে আৰু তাকে সো এয়াই এপ্লাই কৰি চাব হেয়াৰ মাস্কটো আৰু এনেকৈ এপ্লাই কৰাৰ পিছত একবাৰ আপোনালোকে ভালকে মূৰটোত এবাৰ মালিশ কৰি দিব যাতে ৰুটছত ভালকে সোমাই যায় আৰু 1 ঘণ্টামান ৰাখিলে বেছি ভাল হয় তো এবাৰ এটো এপ্লাই কৰি পেলাই মোক জনাব কেনেকুৱা লাগে Thank you.